পিঁয়াজ জলকীয়া জালুক নহৰু আদা এইফালে মাংস এইখিনি হ'ল মোৰ চুপত দিবলগীয়া তাৰপিছত এই মাংসখিনি এতিয়া মই মিক্সাৰত পিচি ল'ম মমত দিবৰ কাৰণে আৰু এইখিনি হ'ল ময়দা ইমান মানেই লৈছোঁ কি বনামা আজি মমো বনাম মমো বনাম আপোনালোকে চুপত দিয়া মাংসখিনিত মই সাৰ্ডি থকা চাই ৰাখিছোঁ আৰু যিখিনি নেকি মই মমত দিম সেই মাংসখিনি গোটেইখিনি মই সাৰ্ডিৰ পৰা গুচাই পিনে মাংসখিনি অকল বাচি ৰাখিছোঁ কিন্তু এতিয়া আকৌ সেইখিনি মই মিক্সাৰত পিচি ল'ম হ'ল মমত দিয়া মাংসখিনি দেখিছেনে ইয়াতে অকণমানো সাৰ্ডি নাই এইখিনি হ'ল চুপত দিয়া ইয়াত দেখিছেনে ইয়াতে গোটেইখিনি সাৰ্দি আছে এতিয়া এইখিনি মই খুন্দি ল'ম এই মিক্সাৰটোতে আপোনালোকে একদম যদি সৰু সৰুকৈ কাটিবলৈ পাৰে তেনেকুৱাকৈও কাটি ল'ব পাৰে ইয়াতে মই দি দিছোঁ অকণমান জালুক তাৰপিছত দি দিছোঁ এয়া মই নহৰু আদা মই ফটাফট পিচি ল'ম মাংসখিনিতো পিচি ল'লোঁৱেই এতিয়া তাতে পিঁয়াজ আৰু জলকীয়া অকণমান পিছত সানিম তাৰে আগত এইখিনি মই ময়দাখিনি মঠি কৰি ল'ম এয়া এতিয়া মই দি দিছোঁ ইয়াতে ৰিফাইন ঢিলা হ'বৰ কাৰণে মই ৰিফাইন দি ল'লোঁ তাৰপিছত ইয়াতে দি দিম নিমখ আৰু এতিয়া প্ৰথমতে মই এনেকৈ সানি লৈছোঁ আৰু এতিয়া অকণমান অকণমান মই ইয়াতে মানে পানী দি দি যাম তাৰপিছত ধুনীয়াকৈ আটাৰ দৰে মাৰি ল'ম অকণমান টাইম ৰৈ দিম তাৰপিছতে হেৰি কৰিম আৰু মমৰ নিচিনাকৈ সৰু সৰুকৈ লুচি বনাম পানী দি দিছোঁ এতিয়া পানীখিনিৰ লগত ধুনীয়াকৈ মাৰি ল'ম পিঁয়াজ হ'ব পাৰে মই এটা বল বনাই ল'লো নমা হৈছেনে নাই এইটো বল বনাই ললোঁ সেয়া আৰু এতিয়া এইটো মই এতিয়া ঢাকোন দি ৰাখিম আৰু তেতিয়ালৈকে এতিয়া মই মাংসখিনি সেয়া যে মই যে পিচি লৈছিলোঁ সেইখিনি এতিয়া মই পিঁয়াজ জলকীয়া লগত সানি ল'ম খুন্দি লোৱা মাংসখিনি হ'ল এয়া ইয়াতে আদা দিছিলোঁ নহৰু দিছিলোঁ আৰু জালুক দিছিলোঁ আৰু এতিয়া বাকীখিনি এতিয়া মাতি দিয়া পিঁয়াজ পিয়াঁজ এয়া পিঁয়াজ দি দিছে আপোনালোকে এতিয়া আইডিয়া কৰিব আমি ইমান বেছি বনোৱা নাই কমকৈ বনাইছোঁ আৰু ইয়াতে কেঁচা জলকীয়া কেঁচা জলকীয়া দি দিম নহৰু দিছো মই দিছোঁ দিছোঁ অ দিছোঁ কেঁচা জলকীয়া কেঁচা জলকীয়া দিয়া অঁ কেঁচা জলকীয়া সোৱাদ মানে আপোনালোকে কিমান জ্বলা খায় সেইটোৰ ওপৰত ডিপেণ্ড কৰে মানে নিদিবা মই খাব নোৱাৰোঁ আদা দিয়া তাৰপিছত নিমখ দি দিয়া নিমখ মই সোৱাদ অনুসৰি দিছোঁ ৰিফাইন হা হৈ গ'ল গোটেইখিনি মই মিক্স কৰিলোঁ এতিয়া মই চুপৰ কাৰণে ৰেডি কৰোঁগৈ হা এতিয়া মই চুপখিনি বনাবৰ কাৰণে লৈছোঁ প্ৰথমতে মই মিঠাতেল ঢালি লৈছোঁ কেৰাহীটোতে গৰম তেলখিনিত এয়া হালধি লগা মাংসখিনি মই দি দিছোঁ অকণমান এতিয়া মই ভাজি ল'ম তেলৰ লগতে ইয়াতে মই একো দিয়া নাই এতিয়ালৈকে পিঁয়াজো দিয়া নাই জলকীয়াও দিয়া নাই অকল তেলখিনি গৰম হ'ব দিছোঁ দি পিনে মাংস কুটিত মই দি পিনে ভাজি লৈছোঁ মানে একেবাৰে হৈ যাব আমাৰ চুপখিনি বেলেগকৈ বনাই নাথাকিলেও হ'ব আপোনালোকে যদি বিচাৰে চিটি কুকাৰতো চিটি মাৰি ল'ব পাৰে মই তেনেকুৱাকৈ কৰা নাই মই কেৰাহীতে মানে একেবাৰে বনাই ল'ম মাংসখিনি ভাজি ল'লোঁ ইয়াত খাব পাৰে এতিয়া মই ডাইৰেক্ট পানী দি দিম ইয়াতে একদম ভতিকৈ দি দিম যাতে মাংসখিনি ধুনীয়াকৈ সিজি উঠে মই একদম ফৰ্তিকৈ দিছোঁ কাৰণ এতিয়া আমি ম'মৰ চেপ দিওঁতে কিবা দিওঁতে বহুত টাইম লাগিব যে নহ'লে বা গোটেই পানীখিনি একদম শুহি শুহি নাইকিয়া হৈ যাব শোৱাৰ পিছতে মানে এইবিলাক দিম মানে উতলিলে আৰু নিমখ চিমখ দি দিম এতিয়াই নিদিওঁ কাৰণ বহুত টাইমেই আছে আমাৰ সেই মমৰ সেই একোৱেই কৰা নাই সেইখিনি কৰোঁতে বহুত টাইম লাগিব যদি আপোনালোকে ইচ্ছা কৰে ইয়াতে গৰম পানীও দিব পাৰে টুকে হয় কিন্তু আমাৰ টাইম আছে সেইকাৰণে ঠাণ্ডা পানী আমি ব্যৱহাৰ কৰিছোঁ আৰু এতিয়া মই একদম সৰু সৰুকৈ লুচি বেলাৰ দৰে এই সেইটো বেলি ল'ম মানে বলটো গোটেইখিনি একদম টিকলা টিকলা কৰিম আৰু মই একদম এয়া এনেকুৱা এনেকুৱাকৈ বল বল বনাইছোঁ মই এইফালে হাঁহ বনোৱাটোতে হ'ব অকণমান ডাঙৰ কৰিব লাগিব নেকি অকণ দিয়াচোন বেছি ডাঙৰ কৰিবা এইটো বেছি ডাঙৰ হৈছে হেৰি হ'ব ডাঠ হ'ব এয়া ইমান লৈছোঁ একদম পাতল কৰিম নহ'লে বা ডাঠ হ'লে খাব ভাল নালাগে সেইকাৰণে একদম পাতলকৈ মই বেলি ল'ম এখন গাই চিতি মই এটা এটাকৈ বেলি লৈ আছোঁ আৰু এতিয়া মই চেভ দিম চেভ দিয়াখিনি চাব মোৰ এতিয়া ছেভ দিয়াখিনিয়ে নহয় ইমান ট্ৰাই কৰোঁ এতিয়া মানে ছেভ দিয়াখিনিয়ে নহয় আজি মই ট্ৰাই কৰি চাম তাকালৈ এতিয়া মোক পানী লাগিব এয়া পানী এবাটি লৈছোঁ বস্তু মানে ঠিকেই লওঁ কিন্তু সেই চেভ দিয়াটো নহয়গৈ মা চি এনেকৈ বেয়া বনাইছোঁ মাংস খিনি উলাই লবি গোটেইখিনি মাংস এতিয়া মই উলাই লম এয়া মাংসখিনি মই ওলাই ললো অকণমান দিয়া মই ঠাণ্ডা হব দিম সেইফালে মায়ে চেপ বনাই আছে এটা দেখাই দিয়াচোন এইফালে দেখাই দিয়া এটা বা সেইয়া মায়ে বনাই আছে এইফালে হৈছে দিয়া অকণমান অকণমান আজি মাৰো হোৱা নাই ইমান ভাল অ হৈছে ভালে মোক আহিছা ন গাইছে এতিয়া পানী দেখিছে নহয় উতলিয়াইছে গোটেইখিনি মাংস মই ওলাই ললো হে আৰু এতিয়া ৰৈ যোৱা যিখিনি নেকি পিঁয়াজ আছিলে জলকীয়া আছিলে নহৰু আছিলে আদা আছিলে লগতে জালুক আছিলে সেইখিনি মই এতিয়া গোটেইখিনি ইয়াতে দি দিম নিমখৰ লগত এয়া চাব পাৰে গোটেইখিনি দি দিম অঁ সেয়া মানে চুপত ইচ্ছা কৰিলে কবি লগতে গাজৰো দিব পাৰি লগতে কৰ্ণফ্ল'ৰ এইবিলাকো দিব পাৰি কিন্তু মই এইবিলাক একো ব্যৱহাৰ কৰা নাই দাই একদম চিম্পুলকৈ বনাইছোঁ সেইবিলাক দিলে বেছি ভাল লাগে আৰু কিন্তু এনেকৈয়ো খাই ভাল লাগে আমাৰ তেনেকুৱাকৈ দিয়া নাযায়েই নমা ফুলকবি গাজৰ অঁ ঘৰতে খোৱা হয় যিখিনি আছে সেইখিনিৰে সেয়াই বনাই পিনে খাওঁ আৰু কাৰণ বজাৰৰ পৰা কিনিলেও আজিকালি ইমান বেছি ঔষধ মাৰে নামা সেই মানে বইল বইলকে এনে চবতে ঔষধ থাকেই বাৰু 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 এইবিলাক বাদ দিয়ক এতিয়া নিমখ দিওঁগৈ এয়া মই নিমখ দি দিছোঁ কাৰণ শুকাই শুকাই অকণমানহে হৈ থাকিবগৈ ইমান নালাগে নহয় আমি তিনিজন মানুহেহে খাম এয়া মই জালুকখিনিও দি দিছোঁ মান ধনিয়া আৰু নৰসিংহৰ পাত এতিয়া গোটেইখিনি ধুনীয়াকৈ উতলিব দিম সময়ৰ চেপবিলাক একদম ডেঞ্জাৰ ডেঞ্জাৰ হৈছে যে সেইকাৰণে এইবোৰ হাঁহিছে এবাৰ সি বনাব বোলে সি শিকাই বোলে মোক চাম আৰু দেই সি কেনেকুৱাকৈ বনায় শুনা এইটো বস্তুটো তাৰমানে বন্ধ কৰি দিয়া এনেকুৱা বন্ধ কৰি দিব লাগিব জলকীয়াটো সোমাই থাকিলে আকৌ একো নহয়

আমাৰ ইমান মান হৈ গল মমো বনোৱা বহুত চেষ্টা কৰি কৰি মমো এটা মাত্ৰ ভালকে চেপ দিছো এইটো চাব পাৰে এইয়া এইটো মই ভালকে বনাইছো এইফালে এনেকে দুটা দিছো তাৰপিছত এইফালেতো লগাই লগাই দিছো আকৌ এইফালে আকৌ দুটা দিছো তাতে লগাই লগাই যাম এতিয়া এইটো চাব পাৰে এয়া হৈ গ'ল এনেকুৱা হৈছে মোৰ ম'ম' চেপকেইটা আকৌখিনিও ঠাণ্ডা হৈ গ'ল গতিকে এয়া মই এতিয়া গোটেইখিনি এৰাই ল'ম সাৰ্ডিখিনিৰ পৰা কেইটামানৰ ঠাণ্ডা হোৱালৈকে ৰৈ দিছিলোঁ এতিয়া সাৰ্ডিখিনি আৰু তাতে দি নাথাকোঁ ধুনীয়াকৈ মাংসখিনিয়ে দি দিম দি দিলোঁ এইখনত মই অকণমান এতিয়া ৰিফাইন সানি ল'ম তাৰপিছত মই ওপৰতে দি দিম যাতে ম'ম'কেইটা লাগি নাৰৰে তেনেকুৱাকৈ অকণমান সানি ল'ম ইয়াতে বহাই দিছোঁ ম'ম'কেইটা এটা এটাকৈ বহাই দিছোঁ গোটেইকেইটা কিন্তু ইটোৰ গাত সেইটো নলগাকে মই দি দিম বহাই পিনে এই যেতিয়া আধা ঘণ্টা হৈ গ'ল এনেকৈ মানে মই ঢাকনি দি পিনে ৰাখি থৈ দিছিলোঁ এতিয়া আধা ঘণ্টা পিছত এতিয়া চাম ধুনীয়াকৈ ইয়াৰ কালাৰটো এনেকুৱা আহিলে হৈছে আৰু আধা ঘণ্টা ৰাখিলে এনেও সিজিয়ে যাব জুই পুৰা ভালকৈ দিলে ধুনীয়াকৈ ওলাইছে ৰিফাইন দিয়া হৈছে সেইকাৰণে লাগি ধৰা নাই

কথা নহলে এতিয়া আমি খাবৰ কাৰণে বহি লৈছোঁ এতিয়ালৈকে টেষ্টেই কৰা নাই মুনুক মানে চেনি ভৰাই পিনে দিছোঁ ইয়াতে জ্বলা আছিলে যে কেনেকুৱা চুপাৰ ডিবাৰনে মা ধুনীয়া বেছি ভাল হৈছে